গগনীটোক লগ কৰিবলৈ যাম। ৱাও! গগনীটোক লগ কৰিবলৈ আহিব? মই যে বিশ্বাস হোৱা নাই। সি চাগে মোক সঁচাকৈয়ে ভাল পায়। সেইটো কাৰণে লগ কৰিবলৈ আহিম বুলি কৈছে। ভালেই হ'ব, মই সেইটোৱে বিচাৰি আছিলোঁ। গগন বহুত হেণ্ডছম আছে, মইতো পাগল হৈ গৈছোঁ। ফাৰ্ষ্ট টাইম এনেকুৱা হৈছে মোৰ লগত। ফেচবুকত কাৰোবাৰ লগত কথা পাতি ফাৰ্ষ্ট টাইম ভাল লাগিছে মোৰ। ৱাও! কালি মই তাক লগ কৰিবলৈ গ'লে কি পিন্ধি যাম বাৰু? ধুনীয়াকৈ যাব লাগিব দেই, যাতে মই কাইলৈ দেখিবলৈ বহুত বেছি ধুনীয়া লাগে। সি বাৰু মোক সেনেহে প্ৰপ'জ কৰিলে, মইহে এতিয়ালৈকে এনচাৰ দিয়া নাই। কাইলৈ ফাৰ্ষ্ট লগ কৰি চাওঁচোন কেনেকুৱা লাগে, তাৰপিছত এনচাৰ দি দিম। অঁ, মই অকলে গ'লে নহ'ব নহয়, মোৰ লগত কাৰোবাক লৈ যাম বুলি ভাবিছোঁ। কিন্তু কোনোবা যাব জানো মোৰ লগত? যাব, কিয় নাযাব? মই কুইন আৰু দেৱিকাক মোৰ লগত লৈ যাম। সিহঁতক ক'ম গগন মোৰ ফ্ৰেণ্ড হয়, ফাৰ্ষ্ট টাইম লগ কৰিবলৈ গৈছে বুলি। তেতিয়া গৈ দিব নহয়, আমাৰ জানো সিহঁতে নাযাওঁ বুলি কেতিয়াও নকয়। কিমান যে ভাল লাগিব গগনে মোক লগ কৰিবলৈ আহিব। জিম্পী মাজনীৰ কি হৈছে বাৰু? আজিকালি অকলে অকলে হাঁহি থাকে আৰু বহুত বেছি ফূৰ্তি থকা যেন দেখি পাওঁ। তাই কাৰোবাৰ প্ৰেমত পৰা নাইতো? নাই নাই, তেনেকুৱা একো নহয়। তাই যদি কাৰোবাৰ প্ৰেমত পৰে তেতিয়াতো নিশ্চয় তাই মোক সকলো কথাই খুলি ক'ব। তথাপিও তাইৰ কি হৈছে মোৰ জানিবলৈ মন গৈছে। আজিকালি নিজৰ মাজতে তাই ব্যস্ত হৈ থাকে। হেল্ল' জিম্পি, আহিলা? মই তোমাৰ কাৰণে ৱেইট কৰি আছিলোঁ। আজি মোৰ নিজৰে লাজ লাগিছে। মই আজি যেনেকৈ তোমাক লগ কৰিবলৈ আহিছোঁ, তেনেকৈ মই আগতে কাকো লগ কৰিবলৈ যোৱা নাই। ফাৰ্ষ্ট টাইম ফেচবুকত কাৰোবাৰ লগত চিনাকি হৈ এনেকৈ লগ কৰিবলৈ আহিছোঁ। পিছে এওঁলোক তোমাৰ লগৰ হয় নেকি? হেল্ল', মোৰ নাম গগন। ইহঁত মোৰ ফ্ৰেণ্ড হয়। তাইৰ নাম কুইন আৰু তাইৰ নাম দেৱিকা। মোৰ অকলে আহিবলৈ বেয়া লাগিল, সেইটো কাৰণে ভাবিলোঁ ইহঁতকো লগত লৈ আহোঁ। তুমি বেয়া পাইছা নেকি বাৰু? বেয়া পালে এতিয়া উপায় নাই আৰু। পিছে মই আজি কাৰোবাক এনেকৈ ফাৰ্ষ্ট টাইম লগ কৰিবলৈ আহিছোঁ দেই। তেনেকৈ মই আগতে কাকো লগেই কৰি পোৱা নাই। ফাৰ্ষ্ট টাইম ময়ো ফেচবুকত কাৰোবাৰ লগত চিনাকি হৈ লগ কৰিবলৈ আহিছোঁ। গগন, আমি তাতে বহি কথা পাতিব পাৰিব না? দেৱিকা, কুইন, তোমালোকে এতিয়া কি কৰিবা? মইতো এতিয়া গগনৰ লগত কথা পাতিম বুলি ভাবিছোঁ। আৰু তোমালোকে যদি আমাৰ লগত বহি থকাকৈ, তেতিয়াতো আমাৰ কথা পতাই নহ'ব ভালকৈ। তোমালোকে দুজনী এটা কাম কৰা, সেইফালে ফুৰিবলৈ জেগা আছে নহয়, যোৱা ফুৰি আহগৈ, ফটো চটো মাৰি ল'বা। মানে সময় অকলে গগনৰ লগত কথা পাতিব বিচাৰিছোঁ। তোমালোকে বেয়া নাপাবা দেই তেনেকৈ কোৱাৰ কাৰণে। মানে ফাৰ্ষ্ট টাইম লগ পাইছোঁতো ভালকৈ কথা পাতিবও লাগিব নে কি কোৱা? হ'ব দিয়া জিম্পি, এওঁলোক থাকিলেও মই বেয়া নাপাওঁ নহয়, আমাৰ ওচৰতে বহি থাকিব। এতিয়া মই যেনেকৈ তোমাক ফাৰ্ষ্ট টাইম লগ পাইছোঁ আজি, তেনেকৈ এওঁলোককো আজি ফাৰ্ষ্ট টাইমেই লগ পাইছোঁ। আৰু মই অকল তোমাৰ লগতে কথা পাতি থাকিলে নহ'ব নহয়, তোমালোকৰ চবৰ লগতে কথা পাতিব লাগিব। কাৰণ তোমাৰ ফ্ৰেণ্ড হয় যেতিয়া এওঁলোক মোৰ ফ্ৰেণ্ডেই হয়। এওঁলোকৰ লগত ভালকৈ চিনাকি হোৱাই নাই নহয় এতিয়াও, ভালকৈ কথা বতৰা পাতি ল'ম এওঁলোকৰ লগত। ব'লা ব'লা, আমি তাতে গৈ বহোঁগৈ। তুমি তেনেকৈ ক'লে নহ'ব নহয়, আজি তুমি মোকহে লগ কৰিবলৈ আহিছা, ইহঁতক লগ কৰিবলৈ অহা নাই নহয়। মই অকলে আহিবলৈ বেয়া পালোঁ কাৰণে ইহঁতক লৈ আহিছোঁ। তুমি আজি মোৰ লগতে কথা পাতিব লাগিব, ইহঁতৰ লগত বেলেগ এদিন কথা পাতি ল'বা ভালকৈ। তোমাৰ লগত বহুত কথা পাতিবলগীয়া আছে। আৰু আমি যেতিয়া কথা পাতি থাকিম, তেতিয়া ইহঁত যদি আমাৰ লগতে বহি থাকে, ইহঁতৰো ভাল নালাগিব নহয়। আৰু মই তোমাৰ লগত অলপ সময় অকলে হৈ থাকিব বিচাৰিছোঁ, সেইটো কাৰণেহে মই ইহঁতক ফুৰি ল'বলৈ কৈছোঁ। গৈ তাতেনো কি হ'ল? তুমি হ'ব দিয়া জিম্পি, তোমাৰ এনেকুৱা নাথাকিব পাৰে, খং কৰিব নালাগে, কিন্তু প্ৰব্লেম আছে। আমি এনেই তোমালোকৰ লগত বহি নাথাকোঁগৈ, যোৱা তোমালোকৰ কথা পাতি লোৱাগৈ। আমি অলপ সেইফালে ফুৰি লওঁগৈ, আজি অলপ ফাৰ্ষ্ট টাইম আহিছোঁ, সেইটো কাৰণেই ভালকৈ ফটো কেইখনমান মাৰি লওঁ। যোৱা যোৱা, তোমালোকৰ যি যি কথা পাতিবলগীয়া আছে পাতি লোৱাগৈ। আকৌ কেতিয়াকৈ লগ পোৱা সেইটো ক'ব নোৱাৰি নহয়।
দেবিকা বলো আমি ইয়ার পর যাও, জিম্পি ফার্স্টে কথা পাতিল তারপিছত ঘরে যাম। সঁচা কথা কবলৈ গ'লে তোমাক লগ পাই মই বহুত বেছি হেপি হৈছোঁ। ফাৰ্ষ্ট টাইম মই ভাবিছিলোঁ ফাৰ্ষ্ট টাইম ছোৱালীজনীক লগ কৰিবলৈ যাম, কেনেকৈ কথা পাতিম, কেনেকৈ কমফৰ্টেবল ফিল কৰিম, কিন্তু তোমাক লগ পাই বহুত বেছি ভাল লাগিছে মোৰ। তোমাৰ লগত মই আজিয়েই ফ্ৰী হৈ গ'লোঁ। অ' মই তোমাক কথা এটা ক'বলৈ পাহৰিছোঁৱেই, তোমাৰ কাৰণে মই কিবা এটা আনিছিলোঁ নহয়, দিবলৈকে পাহৰিছোঁ, ৰ'বা দিছোঁ, এইটো লোৱা মোৰ ফালৰ পৰা তোমাৰ কাৰণে। তুমি কি ভাল পোৱা সেয়া মই ভালকৈ নাজানো নহয়, সেইটো কাৰণে ভাবিলোঁ তোমাৰ কাৰণে মই চকলেট লৈ আহোঁ, কাৰণ ছোৱালীবোৰে চকলেট খাই বহুত বেছি ভাল পায়। ৱাও গগন, তুমি মোৰ কাৰণে চকলেট লৈ আহিছা, চকলেট খাই মই বহুত ভাল পাওঁ, মোৰ ফেভৰিট হয় চকলেট, মইতো ভবাই নাছিলোঁ তুমি যে মোৰ কাৰণে এনেকৈ একগালমান চকলেট লৈ আহিবা। থেংক ইউ গগন, থেংক ইউ ছ' মাছ, তুমি মোৰ কাৰণে ইমান ধুনীয়াকৈ পেক কৰি লৈ আহিছা চকলেট, কিন্তু মই যে তোমাৰ কাৰণে একো আনিবই নহ'ল, প্লিজ মোক বেয়া নাপাবা, মই যেতিয়া নেক্সট টাইম তোমাক আকৌ লগ কৰিবলৈ আহিম তেতিয়া তোমাৰ কাৰণে মই কিবা এটা লৈ আহিম দেই। হ'ব দিয়া জিম্পি, তুমি মোৰ কাৰণে একো লৈ আহিব নালাগে, কেৱল তুমি আহিলেই হ'ব। আৰু মই সঁচাকৈ কৈছোঁ তুমি কি খাই ভাল পোৱা মই ভালকৈ নাজানো, কৈ দিবাচোন তেতিয়া মই নেক্সট টাইম আকৌ লগ কৰিবলৈ আহিলে মানে তোমাৰ কাৰণে আৰু কিবা কিবি লৈ আহিব পাৰিম। আজিৰ কাৰণে চকলেটেই দিছোঁ, বেয়া নাপাবা। বাৰু তুমি কথা এটা মন কৰিছানে, আমি কথা পাতি পাতি বহুত দূৰ আহি পালোহি, ব'লা এতিয়া উভতি যাওঁ, তোমাৰ ফ্ৰেণ্ড এজনীয়ে চাগে আমাৰ কাৰণে ৱেইট কৰি আছে। ঠিক আছে গগন, ব'লা আমি ইয়াৰ পৰা যাওঁ। আহি এয়া তুমি কি কৰিছা, এনেকৈ তলত বহি লৈছা যে, কি হ'ল হঠাৎ কোৱাচোন, মই যে লাজ পাইছোঁ দেই, তুমি এনেকৈ একেৰাহে মোৰ ফালে চাই নাথাকিবাচোন। কিয় লাজ কৰিছা, মইতো লাজ কৰা নাই তোমাৰ কাৰণে। বাৰু শুনাচোন, ইয়াৰ পৰা যোৱাৰ আগতে তোমাক মই আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ জিপি। কেইদিনমানৰ আগতে মই তোমাক কুৱেশ্যন এটা কৰিছিলোঁ নহয়, আনচাৰটো নিদিলা যে, মই তোমাক ভাল পাওঁ জিম্পি, তুমি মোক ভাল পোৱানে? চোৱা মই ফাৰ্ষ্টে তুমি মোৰ ফ্ৰেণ্ড বুলিয়েই ভাবিছিলোঁ, কিন্তু আজি লগ পাই তোমাক সঁচাকৈ বহুত ভাল লাগিল, আৰু মই ভাবোঁ মই তোমাক যদি জীৱনসংগী হিচাপে পাই যাওঁ তেতিয়া বহুত বেছি সুখী হ'ব পাৰিম। তুমি এতিয়াই তোমাৰ আনচাৰটো দিব পাৰিবানে জিম্পি? গগনে মোক ইমান ধুনীয়াকৈ প্ৰপ'জ কৰিছে, মইতো এনেকুৱা এটা বয়ফ্ৰেণ্ডেই বিচাৰি আছিলোঁ, যিটো বয়ফ্ৰেণ্ড বহুত বেছি ৰোমেণ্টিক হয়। ৱাও, মই গগনক বহুত ভাল পাওঁ, মই মোৰ আঞ্চাৰটো এতিয়াই দি দিওঁ, গগন ময়ো তোমাক ভাল পাওঁ, তুমি ইমান ধুনীয়াকৈ মোক প্ৰপ'জ কৰিছা, মই তোমাক ৰিজেক্ট কৰিবই নোৱাৰোঁ, আৰু মই এদিনাই তোমাক আনচাৰ দিব বিচাৰিছিলোঁ, তেতিয়া ভাবিলোঁ ফাৰ্ষ্টে লগ পাই লওঁচোন, তোমাক লগ পাই মোৰো বহুত ভাল লাগিছে। দেৱিকা জিপি কলৈ গ'ল বাৰু, আপুনি ইয়াতে দেখিছিলোঁ নহয়, ইমান দেৰি কৰিছে তাই, মোৰ যে আমনিয়ে লাগিছে, তাৰ লগত আমি মিছাতে আহিলোঁ দেই, আৰু তাইৰ লগৰটোকহে লগ কৰিবলৈ আহিছে, তাকো আজি ফাৰ্ষ্ট টাইম লগ পাইছে, ইমান দেৰি কথা নাপাতিলেও হয়, মই তাক কৈছিলোঁ অলপ সোনকালে কৰিবা, এতিয়া আকৌ তাই দেখি পাবলৈকে নাই, ফেচবুকত লগ পোৱা ল'ৰাটোৰ লগতে ইমানকৈ কিনো কথা পাতিছে তাইহে জানিব। ৰ'বা কুইন, হোৱা জিম্পি, এইবোৰ কি কুইন, কি দেখিছে এয়া, মই যে বিশ্বাসে কৰিব পৰা নাই দেই, আমাৰ জিম্পি কেনেকৈ চেঞ্জ হ'ব পাৰে, মই আচৰিত হৈছোঁ, এইবোৰ কি মানে, জিম্পিটো গগন তাৰ ফ্ৰেণ্ড বুলিহে কৈছে, ফেচবুকৰ ফ্ৰেণ্ড, তেতিয়াহ'লে তাই এনেকৈ তাৰ গোচৰ উঠিছে, অ' দীপিকা এইবোৰ কি হৈছে মানে, মই যে একো বুজি পোৱা নাই দেই, জিম্পি আৰু গগন ফ্ৰেণ্ড নহয় নেকি, তাই আমাক মিছা কথা কৈছিলে ন, তাই যে সুধিব লাগিব দেই, মই যে সঁচাকৈ
শখ খাই গৈছোঁ জিম্পি কেনেকৈ দেখি। আমি তাই আজি একো নহলো, কাইলৈ তাইক আকৌ লগ পাম নহয়। কাইলৈ আমাক তাই ঘৰলৈ মতা নাই জানো, তেতিয়া তাইক কথাটো সুধিব লাগিব। তাইক কি কয় আমি চাম, মিছা কথা ক'ব পাৰে। ইহঁতে দেখি সঁচা কয় মোৰ যে ডাউট হৈছে, ফ্ৰেণ্ড হোৱা হ'লে এনেকৈ নেদেখিলোঁ হয়। কি কৰিবা, জিম্পি আজি ঘৰে যাবই মন নকৰিব চাগে, প্ৰথম প্ৰেমত পৰিছেতো। জিম্পিয়েতো ফাৰ্ষ্ট টাইম লগ পাইছে লগনক, আজি ভালকৈ চিনাকি হোৱাই নাই চাগে। কিন্তু জিম্পি কেনেকৈ গগনৰ প্ৰেমত পৰিছে বাৰু, মোৰ যে কথাটো ভাবি আচৰিত লাগিছে। আৰু তাৰ কথাটো আমি চবেই জানো, মই যে ভবাই নাছিলোঁ জিম্পি যে কেতিয়াবা বয়ফ্ৰেণ্ড থাকিব। তাইতো কৈ আছিলে আগত তাই বহুত দেৰিকৈ বিয়া হ'ব, আৰু যেতিয়ালৈকে তাই হেণ্ডচাম, ধনী, তাৰপিছত অলপ ষ্টাইলিছ ল'ৰা বিচাৰি নাপায় তেতিয়ালৈকে তাই বিয়াই নহয়। কিন্তু গগন দেখোন ষ্টাইলিছ ল'ৰা নহয়, নাজানো আৰু দেই জিম্পিৰ চইচ কেনেকুৱা তাইহে জানিব। মই কিন্তু জিম্পিহঁতক এনেকৈ দেখি বহুত আচৰিত লাগিছে, তাই যে বহুত মিছলীয়া হয় দেই। গগন যে তাই ফ্ৰেণ্ড নহয় বয়ফ্ৰেণ্ড হয় কৈছে আমাক ক'ব পাৰিলে হয়, মিছা কথা কৈ আমাক লৈ আহিছে তাইৰ লগত, নহ'লে ভাল আছিল এনেই আহিলোঁ। দেৱিকা ব'লা ব'লা আমি ইয়াৰ পৰা যাওঁগৈ, ইহঁতে কি কৰে কৰি থাকক, মই কিন্তু আৰু বেছি দেৰি নৰওঁ, অলপ পিছত মই ঘৰলৈ যামগৈ। এনেকৈ জিম্পিহঁতৰ কাৰণে ৰৈ থাকিবলৈ নাই নহয়, জিম্পি মই এতিয়া একো নকওঁ নহয়, কাইলৈহে কওঁ। মোৰ কিন্তু বহুত হাঁহি উঠিছে জিম্পিক যে আমি ভালকৈ জোকাব পাৰিম। কৈ তাইক জোকাব লাগিব, ৰাখী, ৰুণঝুন, তাৰপিছত বিহু, ইহঁতেতো নাজানে জিম্পিৰ কথা জিম্পি যে প্ৰেমত পৰিছে। আমি আজি চাবলৈ ফোন কৰি জিম্পিৰ কথা ক'ম দেই, সিহঁতে কিন্তু বহুত হাঁহিব। ৰাখী আকৌ জিম্পিৰ লগত কথা নাপাতে নহয়, হ'ব দিয়া একো নহয়, আমি ক'ম আকৌ জিম্পিয়ে ফেচবুকত চিনাকি হৈ বয়ফ্ৰেণ্ড বনাই ল'লে বুলি। চাওঁ নমাই দিয়াচোন মোক, মোৰ লাজ লাগিছে, আৰু মই যদি এনেকৈ তোমাৰ কলাত উঠি থাকোঁ তেতিয়া কোনোদিনে দেখিব নহয়, তেতিয়া সিহঁতে মোক জোকাব, সিহঁতৰ কথা তুমি নাজানা নহয়, বহুত বেয়াকৈ জোকাব। চাওঁ নমাই দিয়া, পিছে আকৌ কেতিয়াকৈ লগ কৰিবলৈ আহিবা মোক, আকৌ আহিলে মোৰ কাৰণে ডাঙৰ চোটলৈ আহিবা দেই। হ'ব দিয়া জিম্পি, লৈ আহিম আৰু বহুত কিবা কিবি লৈ আহিম দেই, তুমিনো এনেকৈ কিয় লাজ কৰিছা, মোৰ যে কিমান ভাল লাগিছে তোমাৰ পৰা ইয়েছ আনচাৰ পালোঁ। জিম্পি মই তোমাক সঁচাকৈ বহুত ভাল পাওঁ, তোমাক মই কেতিয়াও এৰি নিদিওঁ, তুমিও মোক এৰি নিদিবা দেই। মই এতিয়া আকৌ কেতিয়াকৈ লগ পাওঁ সেইটো এতিয়াই ক'ব নোৱাৰোঁ, কিন্তু মই তোমাক লগ কৰিবলৈ আহি থাকিম, তুমিতো ফ্ৰী থাকিবা চাগে।